সুপ্রভাত মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পোনপ্ৰথমে মই মোৰ ইউটিউব চেনেল কে বি আসামিজলৈ তোমালোক সকলোকে অভিনন্দন জনাইছোঁ। তোমালোকক আজি মই কুশল কোঁৱৰ নাটকখনৰ দ্বিতীয় পাৰ্টটো দিব খুজিছোঁ। আৰু কুশল কোঁৱৰ নাটকৰ কুশল কোঁৱৰ চৰিত্ৰ বা কুশল কোঁৱৰ কেনেধৰণে কুশল কোঁৱৰে নাটখনত ভুমুকি মাৰিছে, এটা খণ্ডত 14 বছৰ বয়সৰ আৰু দ্বিতীয় খণ্ডত 17 বছৰ বয়সত আমি দেখা পালোঁ। আৰু এতিয়া আমি তাৰ পিছৰ খণ্ডটি আৰম্ভ কৰিম। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যেতিয়াই নাটখন মই আলোচনা কৰোঁ, তোমালোকে ভিডিঅ'টোত থকা পাঠটিৰ সলনি তোমালোকে নিজৰ কিতাপখন মেলি ল'বা আৰু তোমালোকে হেডফোন লগাই কথাখিনি শুনিবা। আৰু কিছুমান ডাইলগ আছে, সেই ডাইলগবিলাক নাটকত ডাইলগ মেইন বস্তু, এই ডাইলগবিলাক ভালকৈ তোমালোকে মনোযোগ দিবা আৰু মাতিবা। ডাইলগবিলাক মাতিলে তোমালোকৰ সোনকালে কথাবিলাক মনত থাকিব। এতিয়া আমি আহোঁ তৃতীয়টো দৃশ্যলৈ। তৃতীয়টো দৃশ্যত দেখা যায় হাবিতলীয়া বাট 1930 চন। দাৰোগা পুলিচ গাঁওবুঢ়াই কথা পাতি আছে। গাঁওবুঢ়াই কৈছে যে কুশল কোঁৱৰ বুলি যে মই এজন ল'ৰাৰ কথা কৈছিলোঁ, সেই যে গুমসাপৰ পোৱালি, মনত পৰেনে ছাৰ? দাৰোগাই কৈছে, মোৰ ডায়েৰীত সকলোবিলাক কথা লিখা আছে, লোকেল লিডাৰ কোন কোন মই লিখি থৈছোঁ। এতিয়া সেই ৰাস্কেল বয় কুশলেই লোকেল লিডাৰ এয়াতো? দাৰোগাই যিহেতু ব্ৰিটিছৰ তলত কাম কৰিছে, গতিকে দুই এটা ইংৰাজীও শিকিছে আৰু কথাৰ প্ৰতি তেওঁ তাক প্ৰয়োগ কৰিবলৈ চেষ্টাও কৰে। গাঁওবুঢ়াই কৈছে, হয় সেই কুশলেই। এতিয়া লগতে শংকৰ বৰুৱা, সুৰেণ ফুকন, ঘনশ্যাম শইকীয়া, কনকেশ্বৰ কোঁৱৰ এওঁলোকো আছে। তোমালোকে এই নামকেইটা মনত ৰাখিবা, কাৰণ এই স্বাধীনতা সংগ্ৰামীকেইজনে কুশল কোঁৱৰক কি কৰিছিল, কুশল কোঁৱৰ সংগী আছিল আৰম্ভণিতে। পিছলৈ তেওঁলোকে কি হৈছিল, তেওঁলোকৰ পৰা কুশলৰ পৰা ফাট মেলিছিল, আন্দোলন ভিন্নমুখী হৈ পৰিছিল। তথাপি তোমালোকে নামকেইটা মনত ৰাখিব লাগিব, শংকৰ বৰুৱা, সুৰেণ ফুকন, ঘনশ্যাম শইকীয়া, কনকেশ্বৰ কোঁৱৰ। আৰু তাৰ লগতে তিলক বৰা, পুলিন বৰুৱা, ধৰ্মকান্ত ডেকাও আছে। আৰু গাঁওবুঢ়াই তেতিয়া কৈছে, এওঁলোকৰ লগত ঢোলৰ দৰে টেমেকাৰ দৰে তদুপৰি আৰু এজন ব্যক্তি আছে, যিজন ব্যক্তিৰ নাম আপোনাৰ ডায়েৰীত এণ্ট্ৰি হোৱা নাই। আৰু শেষত সেই লোকজনৰ নামটো ওলাইছে, তেওঁ হৈছে কি, বিহাৰত তেওঁৰ ঘৰ, তেওঁ বিহাৰৰ লোক থাকে শিলচৰত, আৰু সেইজনৰ নাম হৈছে বৈকুণ্ঠ বিহাৰী সিং। মনত ৰাখিবা, পণ্ডিতজী বৈকুণ্ঠ বিহাৰী সিং বুলি কয়। তেওঁ কহিমা, কলিকতা, শিলচৰ, শিৱসাগৰ, গোলাঘাট, যোৰহাট এইবিলাকত তেওঁ তাঁত বাতি কৰি থাকে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে মনত ৰাখিবা, সেই সময়ত অসমৰ লগত যোগসূত্ৰ হিচাপে এই বৈকুণ্ঠ বিহাৰী সিঙেই তেওঁ কি কৰিছিল, এই আন্দোলনৰ যোগসূত্ৰৰ ভূমিকা গ্ৰহণ কৰিছিল। আৰু আমি মণিৰাম দেৱানৰ কথাও পাওঁ, মণিৰাম দেৱানে কি কৰিছিল, ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লগত অসমৰ যোগাযোগ ৰাখিছিল। আৰু বৈকুণ্ঠ বিহাৰী সিঙেও এই কহিমা, কলিকতা, শিলচৰ, শিৱসাগৰ, গোলাঘাট, যোৰহাট এইবিলাকত তেওঁলোকে কি কৰিছিল, তেওঁলোকে যোগসূত্ৰ ৰাখি আন্দোলন আগবঢ়াই নিছিল। গাঁওবুঢ়াই তেতিয়া কৈছে, হ'ব ছাৰ, বৰমুখী গাঁওবুঢ়াই নোৱাৰা কাম এই পৃথিৱীত নাই, আপুনি মাথো বৈকুণ্ঠ বিহাৰীক বৈকুণ্ঠলৈ নিয়াৰ ব্যৱস্থা কৰক তৎকালে। বুজি পাইছানে কথাটো কি কৈছে, নামটো হৈছে বৈকুণ্ঠ বিহাৰী আৰু বৈকুণ্ঠলৈ নিয়াৰ কথা হৈছে তেওঁক মানে কি কৰিব লাগে, সোনকালে ইটো পাৰলৈ নিব লাগে, তেওঁক সোনকালে মৃত্যুদণ্ড দিব লাগে। আৰু সেইখিনি সময়তে কি হৈছে, নেপথ্যত জয়ধ্বনি আহিছে, মহাত্মা গান্ধী কি জয়, বন্দে মাতৰম, ব্ৰিটিছৰ আইন নামানো, ৰাইজ আইন অমান্য আন্দোলনত দলে দলে যোগদান কৰক, 1921 চনৰ পৰা অসহযোগ আন্দোলনৰ যোগেৰে আপোনালোকে যি দৃষ্টান্ত দাঙি ধৰিছে, সেইদৰে আজিৰ আইন অমান্য আন্দোলনটো নিৰ্ভীকভাৱে, অহিংসভাৱে জঁপিয়াই পৰক। এইদৰে কি হৈছে, নেপথ্যত শ্লোগান আহিছে। তাৰপিছতে দেখা গৈছে 2 নম্বৰ ষ্টেজ, তাতে দেখা গৈছে পিছফালৰ পৰ্দাত ছাদ দেখা গৈছে বিৰাট ৰাইজৰ এটা শোভাযাত্ৰাৰ দল পাৰ হৈ গৈছে আৰু তেওঁলোকে গীত গাই গৈছে।
আর গীতটি গাইছে রূপকর জ্যোতিপ্রসাদ আগরৱালাৰ সুৰত গোৱা হাজুহ নবজোৱান হাজুহ হাজুহ নবজোৱান তই কৰিব লাগিব অগ্নিস্নান জীৱন যৌৱন কৰি প্ৰাণপণ ৰাঙলী কৰিলে ৰণাংগন জয় শংখ বজা পৃথিৱী কঁপাই অত্যাচাৰকো কৰি বৰণ স্বাধীনতা ধন নতু মৰণ লোহাৰে শিলেৰে বান্ধিল মন ব্ৰজকণ্ঠে বিশ্ব শুনা সত্যৰ জয়গান বুকুৰ তেজেৰে ধুই দে আজি ভাৰতৰ অপমান হাজুহ হাজুহ নৱজোৱান জ্যোতিপ্ৰসাদ আগৰৱালাৰ এই গীতটি তোমালোকে নিশ্চয় শুনিছা। যে এই গীতটিৰ মাজেৰে কি ক'ব খুজিছে, যে এতিয়া আমি স্বাধীনতা, আমি স্বাধীনতা আমাৰ কাম্য, স্বাধীনতা আমি হস্তগত কৰিব লাগিব, তাৰ বাবে কি হ'ব লাগিব, নতুন যিসকল জোৱান এইসকল সাজু হ'ব লাগিব, তাৰ বাবে প্ৰয়োজন হ'লে আমি অগ্নিক স্নান কৰিব লাগিব, জুইৰ লগত খেলা কৰিব লাগিব, জীৱন যৌৱন আমি প্ৰাণপণ কৰিব লাগিব, কেনেকৈ, তেজেৰে, আমি তেজেৰে আমি ৰণাংগন আমি ৰাঙলী কৰিব লাগিব, আমি জয় শংখ বজাব লাগিব, পৃথিৱী কঁপাই অত্যাচাৰ নাশ কৰিব লাগিব, স্বাধীনতাৰ হৈ আমি স্বাধীনতা বিচাৰিম, নহ'লে আমি মৃত্যুবৰণ কৰিম, আমি আমাৰ মন লোহাৰ শিকলিৰে বান্ধি ল'ব লাগিব, ব্ৰজকণ্ঠে বিশ্বক শুনাব লাগিব কিহৰ গান, সত্যৰ গান, জয়ৰ গান, বুকুৰ তেজেৰে আজি আমি কি কৰিব লাগিব, ভাৰতবৰ্ষৰ যি যি পৰাধীনতাৰ শিকলিৰে বান্ধি ৰখা ভাৰতবৰ্ষৰ যি অপমান, সেই অপমান আমি আজি কি কৰিব লাগিব, বুকুৰ তেজেৰে মচি পেলাব লাগিব। সেইবাবেই এই আহ্বান গোটেই জোৱানসকলক, নতুন জোৱানসকলক কি হৈছে, সাজু হ'বলৈ আহ্বান কৰিছে। নেপথ্যত কি হৈছে, মহাত্মা গান্ধী কি জয়, বন্দে মাতৰম, ভাৰত মাতা কি জয়, বিলাতী কাপোৰ পুৰি পেলাওক, এনেধৰণৰ কথাবিলাক ওলাইছে, শ্লোগান আহি পিছফালৰ পৰা প্ৰতিধ্বনিত হৈছে, আৰু তাতে ডাঙৰ ডাঙৰ কলা কাপোৰত লিখা থাকিছে, লিখা আছে অৰিজিনেল আৰউইন গো বেক, ইংৰাজী আৰু অসমীয়াতো লিখা আছে, আৰু প্ৰত্যেকৰ সন্মুখতে কি আছে, হাতত এখন কলা পতাকা আছে, সন্মুখত কংগ্ৰেছৰ জাতীয় পতাকা আছে যঁতৰ চিহ্নৰ, আৰু সন্মুখত আছে শংকৰ বৰুৱা, আমি আগতে নামটো পাইছোঁ, সুৰেণ ফুকন, আৰু দুয়োজনৰ মাজত আছে কুশল কোঁৱৰ, এইবাৰ বয়স 25 আৰু 26 বছৰীয়া ডেকা গাভৰু এওঁলোকক লৈ পেলাই কুশল কোঁৱৰ মাজত, আৰু দুই নম্বৰ ষ্টেজৰ লাহেকৈ কি হৈছে, তেওঁ লাইট কাপোৰ পোহৰ কমি আহিছে আৰু কি হৈছে, গীতৰ প্ৰতিধ্বনি চলি আছে, আৰু দাৰোগা আৰু গাঁওবুঢ়া ষ্টেজত দেখা গৈছে, মঞ্চত দেখা গৈছে, আৰু তেওঁলোকে পিছফালৰ পৰা প্ৰতিধ্বনিত হোৱা যি স্বাধীনতাৰ যিবিলাক শ্লোগান, এই শ্লোগানবিলাক শুনি তেওঁলোকৰ অশান্তি লাগিছে, আৰু তেওঁলোকে আলোচনা কৰিছে দুয়োজনৰ মাজত। গাঁওবুঢ়াই কৈছে, হয় ছাৰ, সহ্যৰো সীমা আছে, দিনে দিনে উদ্ভণ্ডালি চৰি গৈছে, বন্ধে মাতৰম বন্ধে মাতৰম, হেৰৌ মই কওঁ বন্ধে মাতৰম, কংগ্ৰেছৰ মাথা গৰম, চিপাহীবিলাকে হাঁহে। গাঁওবুঢ়াই কৈছে, ছাৰ, থানালৈ এজন চিপাহী চাইকেল মাৰে পঠিয়াই দিয়ক, ফৌজ লৈ আহক, মেচাকা কৰি দিয়ক, ৰাজহাড় ঢেমেচা কৰি দিয়ক। গাঁওবুঢ়াই এয়া কাৰ বিৰুদ্ধে যুঁজ, নিজৰ মানুহখিনিৰ বিৰুদ্ধে। দাৰোগাই তেতিয়া কৈছে, কোনো ফৌজ নালাগে, মই অকলেই যুঁজ কৰিম, তুমি বৈকুণ্ঠ সিঙৰ ফটোগ্ৰাফ যোগাৰ কৰা, হা, আৰু ছিক্ৰেট ইনফৰ্মেশ্যন যদি কিবা আছে ৰাতি হ'লেও মোক থানাত দিয়া। গাঁওবুঢ়াই তেতিয়া সন্মত হৈ গাঁওবুঢ়া গুচি গৈছে, আৰু দাৰোগাই প্ৰশাসনটো ঘূৰি অহালৈ মেইন ৰোডত ৰৈ আছে। ইয়াৰ পিছত দেখা গৈছে ষ্টেজৰ প্ৰেক্ষাগৃহত, মঞ্চৰ প্ৰেক্ষাগৃহত লাইট পৰিছে, আৰু দেখা গৈছে দাৰোগাজনে অপেক্ষা কৰি আছে শোভাযাত্ৰাকাৰী দলটোক, উদাত্ত কণ্ঠে গীত গাই আহিছে, জয়ধ্বনি তুলি পেলাই দলটো আগবাঢ়ি আহিছে, আৰু তাতে দাৰোগাই বাধা দিছে, ষ্টপ ষ্টপ ষ্টপ, শংকৰ ৰোৱা নহ'ব, আমাৰ অভিযান অপ্ৰতিহত, আমি আগুৱাই যাম, নো কাণ্ঠ নেভাৰ। সুৰেণ, কাৰ সাধ্য আমাৰ গতি ৰোধ কৰে। দাৰোগা, মই কৰিম, মই এক ষ্টেপো আগবাঢ়ি যাবলৈ নিদিওঁ। কিয়? দাৰোগা, আপোনালোকে লৰ্ড আইৰণক কলা পতাকা প্ৰদৰ্শন কৰিছে, গো বেক বুলি ব্লেক
ক্লথছত লিখি ব্ৰিটিছ গভৰ্ণমেণ্টক অপমান কৰিছে। আইন অমান্য আন্দোলনত তীব্ৰভাৱে প্ৰচাৰ কৰি ভাৰতৰ প্ৰজাক বিভ্ৰান্ত কৰিছে। DPI কানিংহাম চাৰ্কুলাৰৰ প্ৰতিবাদ কৰিছে, আপোনালোক এক নম্বৰ ৰাজবিদ্ৰোহী। দাৰোগাই ব্ৰিটিছৰ হয়, আৰু সেইখিনি সময়ত এই আন্দোলনকাৰীসকলে প্ৰতিবাদকাৰীসকলে কি কি কৰিছে এই কথাখিনি বৰ্ণনা দাঙি ধৰিছে। তেতিয়া শংকৰ বৰুৱাই কৈছে, শুনক দাৰোগা চাহাব, মই শংকৰ বৰুৱা, মই কথাতকৈ কাম বেছি ভাল পাওঁ। কাম কথা আমি বহুত শুনিলোঁ, কথাৰে নহয়, একশ্যন আৰ লাউডাৰ দেন ভইচ, গতিকে কাৰ সাধ্য আমাৰ গতি ৰোধ কৰে। দাৰোগাই কৈছে, মই ৰোধ কৰিম, নোৱাৰিব, মই ভোলানাথ শংকৰ নহয়, মই কাল ভৈৰৱ শংকৰ বৰুৱা। তোমালোকে আণ্ডাৰলাইন কৰি লোৱা, ইয়াতে কৈছে মই ভোলানাথ শংকৰ নহয়, মই কাল ভৈৰৱ শংকৰ বৰুৱা। ভোলানাথ শংকৰ হৈছে মহাদেৱৰ কথা কৈছে। মহাদেৱৰ দুটা ৰূপ আছিল, এটা ৰূপ হৈছে তেওঁ যেতিয়া ধতুৰা ভাং খাই যেতিয়া তেওঁ পৰি থাকে তেওঁ ভোলানাথ হয়, আৰু আনটো হৈছে তেওঁৰ যিটো বিনাশকাৰীৰ ৰূপ, সেই শংকৰ বৰুৱাৰ কথা কৈছে। আৰু কৈছে যে মই কাল ভৈৰৱ শংকৰ বৰুৱা হয়, মই ভোলানাথ শংকৰ বৰুৱা নহয়, মোৰ বাট এৰি দিয়ক, মোৰ ধৈৰ্য হেৰুৱাবলৈ আপুনি চেষ্টা নকৰিব। আৰু শেষত কি হৈছে, দাৰোগাই নামানাৰ বাবে তেওঁ কি হৈছে, তেওঁ চুৰেণ ফুকনে যিডাল হাণ্টাৰেৰে কোবাব লৈছিল, সেই হাণ্টাৰডাল টানি পেলাই দিছে। আৰু শংকৰ বৰুৱাই এখন হাত আৰু চুৰেণ ফুকনে এখন হাতত দাৰোগাক ধৰি পেলাই কৈছে যে আপুনি মূৰ সুৰে সুৰে কওক, বন্দে কওক, বন্দে কওক। আৰু দাৰোগাই শংকৰৰ ৰুদ্ৰমূৰ্তি দেখি মাতৰম বুলি কৈছে। আৰু এনেধৰণে কি হৈছে, দাৰোগাৰ মুখৰ পৰা বন্দে মাতৰম, ভাৰত মাতা কি জয়, আহ ঐ আহ ওলাই আহ, খেদ ঐ খেদ, ব্ৰিটিছৰ খেদ, বিদেশী খেদ, আৰু যিখিনি কথা আন্দোলনকাৰীয়ে কৈছিল ব্ৰিটিছৰ বিৰুদ্ধে, দাৰোগাই নিজে সেই কথাকেইটা তেওঁৰ মুখৰ পৰাই ওলাই গৈছে। ছাত্ৰ ছাত্ৰীসকল, এটা কথা মন কৰিবা, এয়া হৈছে আমাৰ অসমৰ মানুহৰ নমুনা। এচামে যুঁজ কৰে দেশৰ কাৰণে নিজৰ বুকুৰ তেজ ঢালি, আৰু আন এচামে কি কৰে, সেই নিজৰ মুনাফা লুটিবৰ কাৰণে আনৰ হাতত কি কৰে, নিজক তুলি দি নিজে কি কৰে, নিজক হীন, নিজক বেছি তেওঁলোকে কি কৰে, অসমৰ যিটো বৰভঁৰালৰ যিটো প্ৰকৃত যিখন যিটো ভেটি বা যিটো যিখিনি সম্পদ, সেইখিনি কি কৰে, বাহিৰৰ মানুহক দেখুৱাই দিয়ে। এই ৰূপটোৰ বাবেই আজিও মানুহ আমি কি হ'ব পৰা নাই, সবল হ'ব পৰা নাই, একত্ৰিত হ'ব পৰা নাই। আৰু তেনেধৰণেই কি কৰিছে চুৰেণ ফুকন, শংকৰ বৰুৱাই দাৰোগাৰ মুখেদিয়ে ব্ৰিটিছৰ বিৰুদ্ধে কথা উলিয়াই তেওঁক কি কৰিছে, শোভাযাত্ৰাটো পাৰ হৈ যাবলৈ দিছে। আৰু দাৰোগাই কি কৰিছে, চেলিউট দি আছে সেই শোভাযাত্ৰাকাৰী দলটোক। তাৰপিছতে আহিলে জিৰণি চৰা, পিছৰ দৰ্শন তোমালোকে মন কৰিবা। ইয়াতে উইলছন চাহাবৰ লগত কুশল কোঁৱৰৰ কথোপকথন হৈছে। ইয়াতে চাবা কেইবাটাও ভাষা শব্দ ইয়াতে ব্যৱহাৰ হৈছে। ইয়াতে ইংৰাজী কৈছে, চাহ জনগোষ্ঠীয় লোকসকলৰ ভাষা কৈছে, বাঙালী ভাষা কৈছে, ইংৰাজী কৈছে, সকলোখিনি ইয়াতে চাবা খেলি মেলি কয়। গতিকে মই ডাইলগবিলাক মাতিবলৈ মই চেষ্টা কৰিম। উইলছনে কৈছে, নাই দিছে ৰেভিনিউ তুমি চমজিছে কি নাই চমজিছে, টেক্স ইনকাম টেক্স। কুশলে তেতিয়া কৈছে, আমি ভাৰতবাসীয়ে টেক্স দিছোঁ, আপোনালোকে খাবলৈ পিবলৈ নাপায় মৰিব বুলি, নহ'লে সাত সাগৰ তেৰ নদীৰ সিপাৰৰ বণিক ব্ৰিটিছক খাজনা নিদিলোহেঁতেন, আমি দয়া কৰা কাৰণেহে তেজে ফাটি যাওঁ চেহেৰা হৈছে। হয়, কুশল কোঁৱৰে কৈছে যে আমি টেক্স দিছোঁ ভাৰতবৰ্ষই, মানক খেদিবৰ কাৰণে আমি ব্ৰিটিছক আনিছিলোঁ, আৰু ইয়াণ্ডাবু সন্ধিৰ চৰ্তমতে আমি কি কৰিছোঁ, আমি ব্ৰিটিছক যিখিনি দিব লাগে আমি সেইখিনি সকলোখিনি দিছোঁ। আজি অসমবাসীয়ে দিয়াৰ কাৰণে, আজি ভাৰতবাসীয়ে টেক্স দিয়াৰ কাৰণে আজি ব্ৰিটিছসকলে কি কৰিব পাৰিছে, ভাৰতবৰ্ষত থাকিব পাৰিছে, শাসন চলাব পাৰিছে। উইলছনে তেতিয়া কৈছে, কি নিমিত্তে বালিজান টি ষ্টেটৰ মালিকে আমাৰ বাগানৰ গৰু চব এৰেষ্ট কৰি ৰাখিছে, দুখ কৰিলে জগৰ লগালে গৰু কিয়, মানুহকো এৰেষ্ট কৰি ৰাখিব লাগিব। কুশলে কিমান নিৰ্ভীকচিত্তে উত্তৰ দিছে, মনত ৰাখিবা
সেই 14 বছৰ কুশল, তাৰপিছত 17 বছৰীয়া কুশল, তাৰপিছত চোৱা কিমান পৰিপূৰত পৰিপক্ক কুশল কোঁৱৰ। উলজনে তেতিয়া খঙত টিঙৰি তোলাহে কৈছে, হোৱাট হোৱাট ডু ইউ মিন কুশল? ডিভাইড এণ্ড ৰোলৰ বিষয়ে ব্ৰিটিছে জানে, অথচ ব্লেক নেটিভৰ কথা বুজিব নোৱাৰে। হা, যিমানবিলাক চুক্তি কিমান কি লাগে তেওঁলোকক, সেইবিলাক কথা তেওঁলোকে ঠিক মনত ৰাখে, ল'ব লগাখিনি ঠিক মনত ৰাখে, কিন্তু ব্লেক নেটিভৰ কথা মনত নাথাকে। উইলছন, ষ্টপ, আই হেভ ন' টাইম, 12 বজাতে গৰু চব এৰেষ্ট কৰি ৰাখিছে, খানা ভি নাই খাইছে, পানী ভি নাই খাইছে, মৰিয়া যাব, খালাচ কৰি দাও। ইয়াতে বেংগলী আৰু চাহ জনগোষ্ঠীৰ কথা সোমাইছে, লোকৰ কথা, কৈছে যে গৰুবিলাক তেতিয়াই বন্দী কৰি ৰাখিছে, গতিকে এইবিলাক খুলি দিব লাগে। কুশল, খালাচ এতিয়াই কৰি দিম, আমাৰ বাগিচাৰ শ শ চাহপুলি খাই তহিলং কৰিছে, তাৰ ক্ষতিপূৰণ 2000 টকা এতিয়াই কেছ পে'মেণ্ট কৰক। ক্ষতিপূৰণ, ডেট মিনছ কম্পেনচেশ্যন? এৰা মিষ্টাৰ উইলছন, ন' নেভাৰ, তোমাৰ বাগানৰ কোনো ৱাল নাই আছে, গেট নাই আছে, লক এণ্ড কি নাই আছে, গেট কিপাৰ নাই আছে, গৰু ছাগল জৰুল এণ্ট্ৰেঞ্চ কৰিবে, ইট ইজ ইয়'ৰ ফল্ট, তোমালোকৰ কচুৰ আছে। আমাৰ বাগিচা আমি সুৰক্ষিত কৰি ৰাখিছোঁ, আমাক ব্ৰিটিছে কৰ্তব্য সোঁৱৰাই দিব নালাগে, ক্ষতিপূৰণ দিলেহে গৰু এৰি দিয়া হ'ব, এয়ে মোৰ শেষ সিদ্ধান্ত। হোৱাট, কম্পেনচেশ্যন নিদিলে এৰি দিয়া নহয়, এয়া ফাইনেল ডিচিশ্যন, ফাইনেল ডিচিশ্যন। এৰা আপোনালোকৰ গৰুৱে চাহপুলি খাইছে, ক্ষতিপূৰণ লাগিবই, ন' এক পইচা ভি নাই দিবে, তেন্তে আপুনি যাব পাৰে। হোৱাট, হোৱাট ইজ ইয়'ৰ নেম, কিয়, তোমাৰ নাম কিয় জানিব লাগে, কিয়, আমি তোমাৰ ওপৰত কেছ ফাইল কৰিব, কেছ কৰিব, শুনক, অসমীয়া ডেকা ল'ৰাই কেছক ভয় নকৰে, আমি তোমাক পুলিচৰ দ্বাৰা এৰেষ্ট কৰিব, চাহাব, তেন্তে শুনক, মোৰ নাম কুশল কোঁৱৰ, কুশল কোঁৱৰ, চন অফ সোণাৰাম কোঁৱৰ, এৰা চাহাব, তোমাৰ ফাদাৰ সোণাৰাম কোঁৱৰ আমাৰ এল্ডাৰ ব্ৰাদাৰ মিষ্টাৰ মৰ্গে উইলছন, উইলছন ফ্ৰেণ্ডক তোমাৰ ফাদাৰে আমাৰ এল্ডাৰ ব্ৰাদাৰকো ৰিকুৱেষ্ট কৰিছে, নোকৰিৰ জন্যে ইংলেণ্ড যাবৰ টাইমে এল্ডাৰ ব্ৰাদাৰে আমাকে বলিছে, হিজ ফ্ৰেণ্ড সোণাৰাম কোঁৱৰকে হেল্প কৰিতে, আমি তোমাৰ ফাদাৰকে বলে দিছি, তোমাৰ লেৰকা কুশল কোঁৱৰ ব্লেক লিষ্টেড পাৰ্চন, হামি নকৰি দিবে নাই পাৰিব। ইয়াৰ যোগেদি উইলিয়াম চাহাবে কৈছে যে এটা সময়ত দেউতাকৰ বন্ধু আছিলে যে মিগৰ উইলিয়াম চাহাব, মই অলৰেডি তোমালোকক ইতিমধ্যে তোমালোকক মই কৈছোঁ যে দেউতাকৰ লগত বন্ধুত্ব আছিলে, আৰু তেওঁ যাবৰ সময়ত, ভাৰতৰ পৰা যাবৰ সময়ত তেওঁ কৈ গৈছিলে যে তেওঁৰ পুতেকক চাকৰি এটা দিবৰ বাবে, এতিয়া কৈছে যে তেওঁ যিহেতু ব্লেক লিষ্টেড হয় পাৰ্চন হয়, গতিকে তেওঁক চাকৰি নিদিব। তেতিয়া কুশল কোঁৱৰে কৈছে, ব্ৰিটিছৰ তলত মই নপঢ়িলোঁ, তেনেস্থলত ব্ৰিটিছৰ তলত চাকৰি কৰিম, লেকিন তোমাৰ ফাদাৰ আমাকে ৰিকুৱেষ্ট কৰিছিলে, মাইণ্ড ডেট, এয়া পিতৃৰ কৰ্তব্য, মোৰ নহয়, ব্ৰিটিছ ইজ আৱাৰ ট্ৰেডিশ্যনেল এনিমি, ব্ৰিটিছ আমাৰ পুৰুষানুক্ৰমিক শত্ৰু, শত্ৰুৰ তলত চাকৰি কৰাতকৈ ডিঙিত চিপ জৰি লোৱা ভাল। ছাত্ৰ ছাত্ৰীসকল, চোৱা, তোমালোকে যেতিয়া কুশলৰ চৰিত্ৰ আলোচনা কৰিবা, এইবিলাক ডাইলগ তোমালোকে নিজেই তোমালোকে দিব পাৰিবা। উইলছন, আই চি, ফৰ দ্য লাষ্ট টাইম আই চে, তুমি গৰু চাৰিয়ে দিবে কি নাই দিবে, নিদিওঁ নিদিওঁ নিদিওঁ, তোমাকে চাবুক মাৰিয়ে গৰু লৈয়ে যাব, চাবুক মাৰিয়ে কম্পেনচেশ্যন দিব, চাবুক মাৰিবলৈ উদ্যত হয়, চাবুক মাৰিবা, ময়ো তোমাৰ সেন্দুৰীয়া গালত জোতা মাৰিম, জোতা হাতত লৈ, হোৱাত, ভালে ভালে বাগিচাৰ পৰা বাহিৰ হৈ যোৱা, নহ'লে জোতাৰ কোবত গাল মেতুৰা মেতুৰি দিব, যোৱা জংগী, কুলিডেগা ল'ৰাটো সাজু হয় আৰু কয়, এই ব্ৰিটিছ কুকুৰটোক বাগিচাৰ পৰা বাহিৰ কৰি দে, হেই চাহাব, চলো, গতিয়াই নিয়া ভংগীমা, কুশল কোঁৱৰ, আই উইল চি ইউ ইন ফিউচাৰ। কুশল কোঁৱৰে জীৱনত সত্যভিন্ন কাকো ভয় নকৰে, বনীয়া ইংৰাজক শতবাৰ পদাঘাত কৰে। কুশলে তেতিয়া তেওঁৰ ডিচিশ্যন, ফাইনেল ডিচিশ্যন তেওঁ দিলে যে ইংৰাজক তেওঁ শতবাৰ তেওঁ কি কৰিব, পদাঘাত কৰিব, কিন্তু কেতিয়াও ব্ৰিটিছৰ তলত কাম নকৰে, ব্ৰিটিছক কেতিয়াও তেওঁ মানি নলয়। তোমালোকে মন কৰা, কুশল কোঁৱৰ, এতিয়ালৈকে আমি কুশল কোঁৱৰক আমি কি দেখিছোঁ, তেওঁৰ উগ্ৰ ৰূপটোৰ কথাই আমি দেখা পাইছোঁ। ইয়াৰ পিছত আহিলে 4 নং দৰ্শন। এই জেগাটুকুৰা হৈছে ৰেংমাই, কুশলৰ ঘৰ, 1936 চন, 19 জুন
তুলসীৰ তলত প্ৰভাৱতীয়ে চাকি ধূপ ধূনা দিছে। নামঘৰত দবাৰ শব্দ, ধূপধনীটো ঘূৰাই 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 নামঘৰৰ পৰা মাক সোমাই গৈছে, নামঘৰৰ পৰা কুশলৰ দেউতাক আহিছে আৰু সোণাৰাম কোঁৱৰে মাকক সুধিছে মাছ ক'ত পালি। কণপাহীয়ে কৈছে কণকে দি গ'ল, আজি কুশললৈ মনত পৰিছে, যিমান হ'লেও মাকৰ মন। তেতিয়া সোণাৰাম কোঁৱৰে পুতেকৰ ওপৰত খঙত এনেও খৰ্গহস্ত হৈ আছিল, গতিকে ঠাট্টা কৰি পত্নীক কৈছে যে তই কুশলৰ তাতে থকা কৰ, মাছে ভানে মাছে মঙহে ৰান্ধি বাঢ়ি খুৱাব পাৰিবি। তেতিয়া কণপাহীয়ে কৈছে যে খোজ নমৰাকৈ আপুনি কথা ক'ব নোৱাৰে নেকি। বোৱাৰীয়ে শুনিলে মাছেই নোখোৱা হ'ব। সোণাৰামে কৈছে এই মাহৰটো পইচা সি দেখোন মাছ মঙহ এৰিবৰ দুবছৰে হ'ল, হা মহাত্মা গান্ধীক লগ পোৱাৰ পৰা সি দেখোন নিৰামিষেই হ'ল। তেতিয়া সোণাৰাম কোঁৱৰে বোৱাৰীয়েকক এচিলিম ধপাত আনিবলৈ কৈছে আৰু তেওঁলোকে সেই দুখৰ মাজতো অকণমান হাঁহিছে যে তেওঁৰ বয়স হৈছে, তিনিকুৰি দেউনা পাৰ হৈছে, তেওঁ এনে হ'ল যে সোণাময় ল'ৰালিকাল গ'ল, ডেকাগাল গ'ল, এতিয়া তেওঁ আদহীয়াও হৈ থকা নাই। আৰু সেই সময়তে তেওঁলোকৰ মনত পৰিছে সেইদিনা 19 তাৰিখ গৈছে, তেতিয়ালৈকে দেখোন কণপাহীয়ে কৈছে যে তেতিয়ালৈকে দেখোন কুশলে পইচাই পঠোৱা নাই সেই মাহৰ। তেতিয়া সোণাৰাম কোঁৱৰে কৈছে যে তেওঁ কুশল কোঁৱৰে মেল মিটিং বন্দে মাতৰম কৰি ক'ত ক'ত বা ঘূৰি ফুৰিছে, গতিকে সি যে বাগানৰ চাকৰি সেইখিনি সময়ত কুশলে বাগানত চাকৰি কৰি আছিল আৰু বাগানৰ চাকৰি কৰি সি যে তোক খুৱাইছে এইটোৱে বৰ ডাঙৰ কথা। আৰু সেই সময়তে কণপাহীয়ে কি কৰিছে, কণপাহীয়ে কৈছে যে সেইখিনি দেখা গৈছে সোণাৰাম কোঁৱৰে যিখিনি কথা যেতিয়াই কুশল কোঁৱৰৰ প্ৰসংগ উত্থাপন হয় তেতিয়াই সোণাৰাম কোঁৱৰে পত্নী প্ৰভাৱতীক খোজ মাৰি পেলাই কিবা এটা কয়, ঠাট্টা কৰি পেলাই কিবা এটা কয়, যেন এনেধৰণে হয় মাকৰ কাৰণেই যেন কুশল কোঁৱৰ বেয়া হৈছে আৰু সি যেন স্বাধীনতা সংগ্ৰামত যোগদান কৰিবলৈ যাওঁতে যেন সকলোখিনি বেয়া হোৱাৰ মূলতে যেন মাক কথাই প্ৰতি মাকক ঠাট্টা কৰে। আৰু তেতিয়াই প্ৰভাৱতী কণপাহীয়ে অকণমান দুখ কৰি পেলাই কৈছে যে কি অত বছৰে মই কুশল অত বছৰে মই যেনেধৰণে দেখিছোঁ তেনেধৰণে তাক মই কি কৰিছোঁ, পোহপাল দি আহিছোঁ, সি তাৰ ভাগ্যৰে সি খাব। আৰু সেইখিনি সময়তে কি হৈছে, কুশলে বিচনা পত্ৰ লৈ আহি ঘৰত সোমাইছেহি আৰু শেষত সি জনালে যে মই চাকৰি এৰি আহিছোঁ। তে দেউতাকে কৈছে যে 1936 চনৰ 19 জুনৰ দিনা চাকৰি এৰিলে, সোমাইছিলে কেতিয়া 1927 চনৰ 10 জুনৰ দিনা, মাত্ৰ ইমান কম সময়তে চাকৰি এৰি আহিলে। তেতিয়া মাত্ৰ চাকৰি কৰোঁতে 9 বছৰ চাকৰি কৰোঁতে তাৰ ভাগৰ লাগিল আৰু 1921 চনৰ পৰা যেতিয়া দেশৰ কামত হাত উজান দিলে সেই কাম কৰিবলৈ তাৰ ভাগৰ নালাগিল নেকি। ইমান কষ্ট কৰি বাগানৰ মেনেজাৰ বিশ্বেশ্বৰ শৰ্মাক প্ৰাৰ্থনা কৰি সোণাৰাম কোঁৱৰে কুশল কোঁৱৰক চাকৰিত ভৰাই দিছিল আৰু সি ইমান সোনকালে চাকৰিৰ পৰা ওলাই আহিল। তেতিয়া তেওঁলোকৰ মাজত এটা প্ৰশ্ন হ'ল যে চাকৰি যেতিয়া এৰি আহিছে এতিয়া খাব কি। যদি সি মেট্ৰিকটো পাছ কৰিলেহেঁতেন তেতিয়াহ'লে সৰু সুৰা কিবা এটা কেৰাণী মহৰী চাকৰিও পালেহেঁতেন, কিন্তু এতিয়া কৰিব কি, কুশল কোঁৱৰ নাচুৰ বান্দা, কুশল কোঁৱৰৰ ভাষ্য বন্দিনী ভাৰতৰ শিকলি খুলি আমি দেশ মাতৃৰ অশ্ৰু মচিব লাগিব। তেতিয়া সোণাৰাম কোঁৱৰে কৈছে আগতে তোৰ জন্মদাত্ৰীৰ মাতৃ চকুলো মোচ, তোৰ মাৰে কান্দিছে, হা ভাৰত মাতাৰ চকুলো পিছতো মচিবি, ঢাল নাই তৰোৱাল নাই, নিধিৰাম চৰ্দাৰ হ, কুলিৰ চৰ্দাৰ হোৱাৰ যোগ্যতা তোৰ নাই, বালিজানৰ ঘৰ মাটি বেছি ধাৰ ঋণ মাৰি এৰেংমাইত সামান্য মাটি কিনি ঘৰ দুটা সাজিছোঁ, বালিজানৰ সম্পত্তিৰ ভিতৰত ককাকৰ দিনৰ পাঁচলেচা মাটিৰ ভেটিটোহে আছে, এতিয়া সেইটো যাওঁ চলিবলৈ উপায় নাই, লাও কোমোৰা বেচিলেও এতিয়া চাকৰি পোৱা না, দৰমহা নোপোৱা চাকৰিটো হৈছে মাষ্টৰী চাকৰি, গতিকে সকলোবিলাক
কৰিও যাতে তেতিয়াও চলিব পৰা অৱস্থাত নাই। আৰু তাৰপিছতো কুশলে কি কৰিছে, দেশৰ কামত লাগি সময়বিলাক কটাইছে। উপাৰ্জন নাই, ঘৰত যি ঘটি লোটা যি বস্তু আছে, মাকে লুকুৱাই থোৱা পইচা, সেই পইচাবিলাকো নি পেলাই তেওঁ কি কৰিছে, পাণ্ডুত হোৱা কংগ্ৰেছৰ যি মিটিং তাত গৈ কি কৰিছে, যোগদান কৰিছে। আৰু ঘূৰি আহোঁতে তেওঁলোকৰ কুশলৰ হাতত পইচা নথকাত খোজকাঢ়ি আহি তিনিদিনীয়া লঘোণে ভোকে আহি ঘৰ সোমাইছেহি। কি হ'বলৈ গৈ আছে কোনেও বুজি পোৱা নাই, কুশলে কি কৰিব গৈ আছে সেয়াও বুজি পোৱা নাই। সোণাৰাম কোঁৱৰে কৈছে, দেশৰ যি অস্থিৰতা, সেই অস্থিৰতাৰ পৰা কুশলক আঁতৰাই আনিবলৈ 1929 চনত কুশলক বিয়া পাতি দিলে। ভাবিছিলে যে তিৰোতাৰ মালা ডিঙিত পিন্ধাই দিলে মনটো শিলৰ খুটি হ'ব, ঘৰত ৰ'ব, কিন্তু সেয়া সম্ভৱ নহ'ল। পত্নী আৰু দুই সন্তান থকাৰ পিছতো কুশলে আন্দোলন কৰিবলৈ নেৰিলে। আনকি মৰঙী কোঁৱৰ গাঁৱৰ নামজ্বলা ঘৰৰ প্ৰেমানন্দ দুৱৰাৰ লাহবিলাসত উঠা যিজনী জীয়ৰী প্ৰভাৱতীক কুশলৰ লগত বিয়া পতাই দিছিল। আৰু তাৰপিছতো সেই পত্নীক, মৰমৰ পত্নীকো কুশলে এৰি থৈ আন্দোলনত নামিল। দেউতাকৰ মন অশান্তিৰে ভৰি পৰিল। তাতকৈ ডাঙৰ কথাটো হৈছে, স্বাধীনতা আন্দোলন যোগদান কৰাৰ বাবে হকে বিহকে পুলিচে আহি তেওঁলোকক কি কৰে, পুলিচৰ চোৰাং চৰাই আহি তেওঁলোকৰ বাৰীত লুকাই লুকাই কথা শুনেহি। বোৱাৰীজনীয়ে ইখন কাৰো ঘৰলৈ যাব নোৱাৰে, সকলোৱে সন্দেহৰ দৃষ্টিৰে চায়। যেন এনেধৰণে হয়, তেওঁলোকে যেন ৰাস্তালৈ ওলাই গ'লে এনেধৰণে হয়, মানুহবোৰ এনেকৈ চোৰাংকৈ চায় যে তেওঁলোকে কিবা চুৰ কৰিহে ধৰা পৰিছে। গতিকে এই সকলোবিলাকৰ মূলতে কিন্তু কুশল কোঁৱৰ। তেতিয়া কুশলে কৈছে যে আমি কি কৰিব লাগিব, স্বাধীনতাৰ বাবে নিজৰ কিছু ত্যাগ কৰিব লাগিব। দেউতাকে সোঁৱৰাই দিছে, যাৰ জীৱনত ভোগেই নাই সি কি ত্যাগ কৰিব। স্বামী বিবেকানন্দৰ কথা ফাঁকি তেওঁ কৈছে, ভাৰতৰ মানুহৰ প্ৰকৃত ভোগেই নহ'ল, তেওঁবিলাকে কি ত্যাগ কৰিব। ভোগত আমোৱালেহে মানুহে ত্যাগৰ কথা চিন্তা কৰিব পাৰে। জৱাহৰলাল নেহেৰু, সুভাষ বসু এখেতসকল আদ্যবন্ত লোকৰ সন্তান, ঘৰত আছে ঐশ্বৰ্য প্ৰাচুৰ্য। এখেতসকলে দেশৰ কথা ভাবিব পাৰিব, আমাৰ ঘৰত খুট এদোন আছে, তই খাবি নে বিলাবি, তোক বুজালেও নুবুজ, এই মাহৰ টকা নিদিওঁতেই কি হাহাকাৰ, ভায়েৰ ককাইহঁতৰ কথাও চিন্তা কৰ। হয়, সোণাৰাম কোঁৱৰ দেউতাক হিচাপে তেওঁ এইখিনি কথা তেওঁ মৰ্মে মৰ্মে উপলব্ধি কৰে যে আজি যদি তেওঁৰ সন্তানে নপঢ়ে, আজি যদি তেওঁৰ সন্তানে চাকৰি নকৰে, আজি যদি তেওঁৰ সন্তানে যদি নিজক ধৰি ৰাখিব নোৱাৰে, তেতিয়াহ'লে এটা সময়ত কি হ'ব, তেওঁলোকৰ ঘৰখন তিল তিলকৈ তেওঁলোকৰ কি হ'ব, ধ্বংসৰ মুখলৈ গুচি যাব অভাৱত। তেওঁ সেইকাৰণে কি কৰিলে, ডাঙৰ ডাঙৰ মানুহৰ উদাহৰণ দিছে। আজি জৱাহৰলাল নেহেৰু, সুভাষ বসু এখেতসকলে আন্দোলন কৰিছে ঠিকেই, কিন্তু এওঁলোক কাৰ সন্তান, আদ্যবন্ত ঘৰৰ সন্তান, সোণৰ চামুচ মুখত লৈ তেওঁলোক জন্ম হৈছে। তেওঁলোকৰ এজনে যদি স্বাধীনতা আন্দোলনত যোগদান কৰে, তেওঁলোকৰ বাকীখিনি ঘৰ চলিব পৰাকৈ পৰ্যাপ্ত আছে। গতিকে সোণাৰাম কোঁৱৰে তাকেই কৈছে যে এইবাৰ অকণমান তই ঘৰখনৰ কথাও চিন্তা কৰ, বাকী নটা সন্তানৰ বাকীকেইজনৰ কথাও অলপ অলপ চিন্তা কৰ। কিন্তু কণপাহী, সোণাৰাম কোঁৱৰৰ পত্নী কণপাহী কিন্তু পুতেকৰ মৰমত উদ্বেলিত, আৰু পুতেকক চাহ দিবলৈ বোৱাৰীয়েকক কৈছে, আৰু তেওঁলোক ভিতৰলৈ প্ৰস্থান কৰিছে। আৰু ইয়াৰ পিছতে কুশল আৰু প্ৰভাৱতী, কুশলৰ পত্নী প্ৰভাৱতীৰ মাজত কথোপকথন হৈছে। ই বৰ ইম্পৰ্টেণ্ট, তোমালোকে মন দিবা। ইয়াতে প্ৰভাৱতীৰ চৰিত্ৰটোৰ বিশ্লেষণ হৈছে। কুশলে সুধিছে, ভালে আছানে? আপোনাৰ ভালে, মোৰো ভাল। তোমাৰ মনটো মৰা দেখোন, কিবা মনটোহে মৰা দেখিলে, দেহাটো মৰিল,
বুঝি ও ভাবি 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 খাবলৈ ধৰিলে চাহ। কিয় চাকৰি এৰিলে? বনৰ চৰাইক সজাত সোমোৱাই ৰাখি বিনন্দীয় বস্তু খাবলৈ দিলেও উৰি যাবলৈ অহৰহ চেষ্টা কৰে। মোৰো মনটো চাকৰিত নবহে, ঘৰতো নবহে। দেশৰ কাম কৰি জানো চাকৰি কৰিব নোৱাৰি? পাৰি। মই যে নোৱাৰিলোঁ, কংগ্ৰেছৰ কাম কৰোঁতে কৰোঁতে বহুত ঠাইত লঘু লাঞ্ছনাও পাইছোঁ। ধন কৰিৰো অভাৱ হৈছে, ৰাইজৰ পৰা দান বৰঙণি যি উঠিছে তাৰে আন্দোলনৰ খৰচ নোজোৰে। এই মাহৰ ঘৰলৈ দৰমহা পঠিয়াব নোৱাৰিলোঁ, আন্দোলনৰ কাৰ্যতে শেষ হ'ল। ঘৰখন কেনেকৈ চলিব মই জানো, ঘৰখনত দাৰুণ অভাৱ হ'ব। কি কৰিম, উপায় নাই। মই এটা কথা ক'ম বুলি ভাবিছোঁ। কি কথা? তুমি খং নকৰাতো জানোচা, জাঙোৰ খাই উঠা। তুমি ফেট মেলিলে মোৰ থাকিবলৈ মোৰ জিৰাবলৈ সময় ঠাই নাইকিয়া হ'ব। আৰু শেষত প্ৰভাৱতীয়ে আশ্বাস দিয়াত ক'লে, তোমাৰ চিলাই মেচিনটো যদি মোক দিয়া, বা তোমাৰ চিলাই মেচিনটো যদি বিক্ৰী কৰি পেলাই অকণমান যদি মোক সহায় কৰা, তেতিয়া প্ৰভাৱতীয়ে একেষাৰতে মান্তি হৈছে। কুশলে প্ৰভাৱতীক বুজাইছে, বাগানত যিকেইটা টকা পাওঁ সেইকেইটাই বালিজানত ময়ো খাওঁ, তোমালোকলৈও পঠিয়াওঁ। বাগিচাৰ কামৰ সময়খিনি বাদে বাকী সময়খিনি মই কংগ্ৰেছৰ সংগঠনৰ কামত অতিবাহিত কৰোঁ। পুলিচৰ চকু গৈ বাগিচাটো পৰিছে। বাগিচাৰ মালিকক পুলিচে ৱাৰ্ণিং দিছে তেওঁৰ কথাৰ বাবে। তেতিয়াই ধাৰৰ তাগিদা বিচাৰি পাওনাদাৰসকল বাগিচাত উপস্থিত হৈ গৈ মালিকৰ চকুত পৰিছে। এই লেনদেনৰ কথাও কাণত পৰিছে। হেজাৰ হওক, ৰাজৰোষত পৰিবলৈ সকলোৱে ভয় কৰে। আৰু মালিক বিশ্বেশ্বৰ শৰ্মাদেৱৰ গুণী আৰু বিবেচক লোক, যদিও তেওঁ কথা একো কুশল কোঁৱৰ শুনোৱা নাই, কিন্তু তেওঁ তাৰ বাবে বৰ লাজ পাইছে। সেইবাবে তেওঁ এই নিৰপৰাধী লোকজনে যাতে বিপদত নপৰে সেইবাবে তেওঁ কি কৰিছে, তেওঁ চাকৰি এৰি গুচি আহিছে। সেইবাবে তেওঁ এতিয়া চলিবলৈ উপায় নোহোৱাত তেওঁ প্ৰভাৱতীৰ চিলাই মেচিনটোকে বেছি কিবা সহায় কৰিব পাৰে নেকি প্ৰভাৱতীক সুধিছে। প্ৰভাৱতীয়ে একেষাৰতে মান্তি হৈছে যে পাৰিব। কুশল কোঁৱৰে ভাবিছিলে যে পত্নীয়ে নিশ্চয় প্ৰতিবাদ কৰিব, কাৰণ ইমান সমস্যা, ইমান অভাৱৰ মাজত তেওঁলোকৰ ঘৰখন চলিছে। ইয়াৰ পিছত তেওঁ যৌতুকত অনা চিলাই মেচিনটো যদি বিকিব বিচাৰে কোনেনো সহ্য কৰিব? আৰু কিন্তু প্ৰভাৱতীয়ে কৈছিল, প্ৰভাৱতীৰ এই বাক্যটো বৰ উল্লেখযোগ্য, সেইকাৰণে মই কৈছোঁ, পাৰিম বঙহৰদেউ, মোৰ স্বামীদেৱতাতকৈ মেচিন ডাঙৰ নহয়, মোৰ দেশতকৈ স্বামীও ডাঙৰ নহয়, দেখি আমাৰ ঘৰ। চোৱাচোন প্ৰভাৱতী চৰিত্ৰটো যদি আমি বিশ্লেষণ কৰোঁ, নাম কৰা এখন আদ্যবন্ত ঘৰৰ পৰিয়ালৰ ছোৱালী প্ৰভাৱতী, বিয়া হৈ আহিছে, দুটি সন্তানৰ মাক হৈছে, খগেন নগেন সন্তান দুটিৰ নাম, আৰু দুটি সন্তানৰ মাক হয় তাই। এফালে মাক, এফালে এখন ঘৰৰ বোৱাৰী, আৰু এফালে সমস্যা আৰু অভাৱে জুৰুলা কৰা এখন ঘৰ। তথাপিও প্ৰভাৱতীয়ে তাইৰ স্বামীক সহযোগ কৰিছে, যে কি দেশতকৈ স্বামীতকৈ মেচিন ডাঙৰ নহয় আৰু দেশতকৈ স্বামী ডাঙৰ নহয়, দেখি আমাৰ ঘৰ। ইমান এটা ডাঙৰ কথা কৈছে। ইয়াৰ যোগেদি, এই ডাইলগটোৰ যোগেদি প্ৰভাৱতীৰ যি দেশৰ প্ৰতি থকা ভক্তি, স্বামীৰ প্ৰতি থকা মৰম, ঘৰখনৰ প্ৰতি থকা দায়িত্ববোধ, এই সকলোখিনি প্ৰকাশ পাইছে। প্ৰভাৱতীৰ চৰিত্ৰটো বিশ্লেষণ যদি তোমালোকক কৰিবলৈ দিয়ে, এই কথাখিনি তোমালোকে লিখিবা। আৰু কুশল কোঁৱৰ অভিভূত হৈ পৰিছে। সপোনতো ভবা নাছিল প্ৰভাৱতীয়ে কুশল কোঁৱৰক এনেদৰে সহায়ৰ হাত আগবঢ়াব বুলি। আৰু তেতিয়াই কি হৈছে, তেওঁ কৈ উঠিছে যে মূলা গাভৰুৰ কোনে কৈ, মূলা গাভৰুৰ মৃত্যু হৈছে, জয়মতীৰ মৃত্যু হৈছে, ৰমণী গাভৰুৰ মৃত্যু হৈছে, জননী জন্মভূমিষ্ব স্বৰ্গাদপি গৰিয়সী। আজি মূলা গাভৰুৰ মৃত্যু হৈছে, আজি জয়মতীৰ মৃত্যু হৈছে,
আজি রমনী গাভৰুৰ মৃত্যু হৈছে, কিন্তু তেওঁলোকৰ আদৰ্শৰে আদৰ্শান্বিত হয় আজি তেওঁৰ পত্নী প্ৰভাৱতীয়ে কি কৰিছে, দেশৰ কাৰণে আত্মত্যাগ কৰিবলৈ ওলাই আহিছে। সেয়েহে কুশল পৰে কৈ উঠিছে, জননী জন্মভূমিষ্ব স্বৰ্গাদপি গৰিয়সী, দেশ মাতৃতকৈ স্বৰ্গস্থান হৈছে নিজৰ দেশ মাতৃ, আৰু এই দেশ মাতৃতকৈ গৰিয়সী আৰু কোনেও হ'ব নোৱাৰে। ছাত্ৰ ছাত্ৰীসকল, ইয়াতে এই দুটা খণ্ডত দেখিলা তোমালোকে যে দুটা খণ্ডৰ মাজেদি কেনেকৈ কুশল কোঁৱৰে কেনেকৈ সমস্যাৰে জৰ্জৰিত হোৱাৰ পিছতো, অভাৱে জুৰলা হোৱাৰ পিছতো স্থিতপ্ৰজ্ঞ যোগীৰ দৰে কেনেদৰে আন্দোলনত আত্মনিয়োগ কৰিছে, কেনেকৈ নিজৰ টোপোলাত থকা যিকণ আছে তাকো জাৰি জোকাৰি স্বাধীনতা আন্দোলনত ঢালি দিছে, নিজকেতো নিজকে আত্মনিয়োগ কৰাৰ লগতে পৰিয়ালটোকো বাটৰ বিষহু হ'বলৈ যোৱাৰ পিছতো তেওঁ আন্দোলনৰ বাট এৰা নাই। আমি দেখা পাইছোঁ কুশল কোঁৱৰে এতিয়া যেন কিছু পৰিমাণে যেন আগৰ অৱস্থাৰ পৰা যেন পৈণত বয়সলৈ আগবাঢ়িছে, স্বাধীনতাৰ এগৰাকী প্ৰকৃত সংগ্ৰামী বীৰ হিচাপে তেওঁ দেউতাকৰ লগত দেউতাকৰ প্ৰতিটো কথাৰ লগত ইমান কথা কোৱাৰ পিছতো তেওঁ নিজৰ যি চিন্তা নিজৰ যি আদৰ্শ তাৰ পৰা তেওঁ আঁতৰি অহা নাই। সমস্যাজৰ্জৰ ঘৰখনক তেওঁ দেখাৰ পিছতো সকলোবিলাক কথা শুনাৰ পিছতো তেওঁ তাৰ পৰা আঁতৰি অহা নাই। তেওঁ স্থিতপ্ৰজ্ঞ যোগীৰ দৰে তেওঁ স্বাধীনতা তেওঁৰ কাম্য, দেশবাসীক দেশক ৰক্ষা কৰাটো তেওঁৰ কাম্য, আৰু এই উদ্দেশ্য আগত লৈ তেওঁ আগবাঢ়ি গৈছে। আৰু শেষত তেওঁৰ সামান্য অভাৱে জুৰুলা কৰাত শেষত পত্নীৰ চিলাই মেচিনত হাত দিছে, পত্নীৰ পৰা তেওঁ সহযোগ বিচাৰিছে, আৰু পত্নীয়েও তেনেদৰে কি কৰিছে, প্ৰভাৱতীয়েও তেনেধৰণে কুশল কোঁৱৰক সহযোগ কৰিছে। এইখিনি দৰ্শনলৈকে আমি এইখিনি কথা বুজি পালোঁ। ছাত্ৰ ছাত্ৰীসকল, নাটখন যদিও বৰ দীঘল নহয়, তথাপিও বুজাবলৈ যোৱাৰ হেতুকে ভিডিঅ'বিলাক মই তিনিটা খণ্ডত কৰিব লাগিব চাগে। আৰু আজিলৈ মই এইখিনি ইয়াতে মই ৰাখিছোঁ, 4 নম্বৰ দৰ্শনলৈকে ৰাখিছোঁ। তোমালোকে বস্তুখিনি খুব ভালকৈ খুঁটি নাটি পঢ়িবা আৰু বুজিবা, আৰু বুজি উঠি তোমালোকে প্ৰশ্ন উত্তৰসমূহ কৰিবা। ইয়াৰ পৰা সমূহ প্ৰশ্ন আহিব, ডায়লগবিলাক তুলি দিব, ক'ব যে মোৰ স্বামী দেৱতাতকৈ মেচিন ডাঙৰ নহয়, মোৰ দেশতকৈ স্বামী ডাঙৰ নহয়, দেশেই আমাৰ ঘৰ, কোনে কি প্ৰসংগত কথাখিনি কৈছে, এনেধৰণৰ প্ৰশ্ন তুলি দিব। গতিকে তোমালোকে কথাখিনি খুঁটি নাটি পঢ়িবা, বুজি উঠাৰ পিছত নিজাকৈ নিজে তোমালোকে প্ৰশ্ন উত্তৰ লিখাৰ চেষ্টা কৰিবা। তেতিয়াহ'লে আজিলৈ আহোঁ। ভিডিঅ'টি যদি ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।